স্বাগতম জনাইছোঁ। এতিয়া আবেলি বৰষুণ, বিৰাট বৰষুণ, এতিয়া অকণমান এৰিছে আৰু এতিয়া উজানৰ মাছ, শিঙি মাছ কেইটামান আনিছে আৰু ভাবিলোঁ সেইকাৰণে আবেলি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। বাৰী চুকৰে এতিয়া নৰসিংহ ভেবেলী পাত কেইটামান বুটলোঁ আৰু ৰাতি নৰসিংহ ভেবেলী পাতৰ লগত শিঙি মাছৰ তৰকাৰী বনাম। তাকে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। কিনো কৰি যাম দেখাই যাম আপোনালোকক। ভিডিঅ'টো চাই থাকিব শেষলৈ। এইজোপা আমাৰ নেমু গছতে এইবিলাক দেখিছেনে? এইবিলাক ভেবেলী পাত, এইয়া ভেবেলী পাত, এইয়া বগাই গৈছে, এয়া তাকে ছিঙো। ইমান কুমলীয়া কুমলীয়া হৈছে ওপৰত, সেইয়া ভেবেলীৰ আগ। ভেবেলী পাত ছিঙিলোঁ, কুমলীয়া কুমলীয়া। এতিয়া নৰসিংহ পাত ছিঙো। এয়া এইজোপা নৰসিংহ গছ আমাৰ, এয়া নৰসিংহ পাত ছিঙি লৈছোঁ কুমলীয়া কুমলীয়া। ইয়াক ধুই মেলি থওঁ। এইখিনি নৰসিংহ ভেবেলী চিঙা হৈ গ'ল, ধুই পখালি লওঁ এতিয়া। এভৰিৱান, ভেবেলী লতাখিনি ছিঙি ধুই পখালি আনিছোঁ। আনি পেলাই আৰু চাহ খালোঁ। খাই মেলি অকণমান জিৰাই খটাই এতিয়া ভাতত লাগিছোঁহি আৰু ভাতকেইটা বনালোঁ আৰু ভাজিটো বহাইছোঁ। আৰু ভেবেলী লতাৰ জোলটো মই চৌকাত বনাম। আৰু এতিয়া এয়া ভাজি বনাইছোঁ, ঘৰৰে ভাত কেৰেলা ভাতকেৰেলাখিনি। ভেবেলী লতাত বনাবৰ কাৰণে এয়া শিঙি মাছ, এপিচ ৰৌ মাছ লৈছোঁ আৰু 4টা শিঙি মাছ একদম পূৰা কণী লগা, এয়া উজানৰ নেকি। আৰু ভেবেলী লতাখিনি এইখিনি পিচি একদম পূৰা ৰস উলিয়াই লৈছোঁ এইখিনি। আৰু এয়া আলু এটা বইল কৰি লৈছোঁ, আদা নহৰু জালুক আৰু এয়া নহৰু কেইফুটামান লৈছোঁ আৰু নিমখ জলকীয়া জোখ অনুযায়ী আৰু এয়া কালজিৰা, কেঁচা জলকীয়া 2টা। এইখিনি যোগাৰ কৰি লৈছোঁ, মানে ঢেঁকী ঘৰত চৌকাত বনামগৈ, সেইকাৰণে এনেকৈ যোগাৰ কৰি লৈছোঁ। এভৰিৱান, ঢেঁকী ঘৰত আহিছোঁ তৰকাৰীকণ বনাবলৈ। ভেবেলী লতাৰ মানে তৰকাৰীকণ মাছৰ শিঙি মাছৰে ঢেঁকী ঘৰতে চোলাতে বনাওঁ। আৰু সন্ধিয়া মানে ভৰি ধুবৰ কাৰণে পানী গৰম কৰিছিলে, জুইকুৰা ইমান ধুনীয়াকৈ জ্বলি আছে তাতে, সেইকাৰণে মই ভাবিলোঁ ভেবেলী লতাৰ জোলটো থলুৱা খাদ্য যেতিয়া জুইতে বনাওঁ। কি ধুনীয়াকৈ জ্বলি আছে। সেয়া জোখমতে তেল দি দিছোঁ। মাছকেইটা এয়া দি দিছোঁ, ডাঙৰ ডাঙৰ একেবাৰে কণী লগা শিঙি মাছ। ভেবেলী জোলত এনেকৈ জীয়া মাছেৰে খাবলৈ বহুত ভাল লাগে। মাছকেইটা ভাজি লওঁ। আবেলি সময়ত একদম ভেবেলী লতা ছিঙিবলৈ যাওঁতে কি যে মহৰ কামোৰণি, একেবাৰে সেয়া মহৰ কামোৰণি খাই ধুমধাম মানে আবেলিতে ভেবেলী লতা আৰু নৰসিংহখিনি ছিঙি ধুই পখালি সোনকালে পিচি থৈছোঁ, নহ'লে সন্ধিয়া দিগদাৰ। এইবিলাক সেউজীয়া শাক পাচলি মানে ৰাতি বনাবলৈ দিগদাৰ, সেইকাৰণে দিনতেই মানে অলপ পোহৰতে চাই মেলি পিচি থৈছোঁ। এতিয়া ভাজিটোৱে গেছতে বনালোঁ আৰু এতিয়া ভেবেলীৰ জোলকণ চৌকাতে বনাইছোঁ। আৰু মাছকেইডোখৰ ভজা হৈ গ'ল, এইখিনি কাঢ়ি থওঁ। মানে একেবাৰে খৰখৰীয়াকৈ ভজা নাই, অলপ আধা ভজাকেই থৈছোঁ। ভজা তেলখিনিয়ে আৰু অকণমান তেল দি দিলোঁ আৰু এতিয়া কালজিৰা কেইটামান দি দিছোঁ। ভেবেলী মানে জোল বনালে কালজিৰা দিলে ফ্লেভাৰটো বৰ ধুনীয়া হয়। ফুটা অলপ ৰঙচুৱা হৈছে। এতিয়া সিজাই লোৱা আলু এটা দি দিছোঁ, আদা নহৰু আৰু জালুক এইখিনিও দি দিছোঁ ইয়াতে। টুকুৰা একদম ধুনীয়াকৈ জ্বলাই দিছোঁ। নালাগে, দুডাল খৰি দিলে একদম ধুনীয়া জুই পাই থাকে। এয়া তৰকাৰীখিনি এতিয়া 10-15 মিনিটমান উতলিবলৈ দিওঁ। খৰি সুমুৱাই দিছোঁ ধুনীয়াকৈ। 15 মিনিটত উতলিলে মাছটো যিমান তৰকাৰীটো উতলিব তাৰ সোৱাদটো তিমান ধুনীয়া হয়। তাৰমানে এয়া জীয়া মাছৰ তৰকাৰীখিনি মোৰ পূৰা 10 মিনিট হৈ গ'ল, একদম পূৰা পাক লৈ গৈছে এয়া তৰকাৰী। আমাৰ তৰকাৰী হৈছে আৰু ইফালে আকৌ গলু মলু ককাকৰ পেটত একদম পূৰা শুই আছে। আমাৰ গলু মলু একদম খেলি ককাকৰ পেটতে টোপনি। পূৰা তৰকাৰীটো আমাৰ ৰেডি হৈ গ'ল। এয়া পূৰা পানীটো শুহি গ'ল আৰু জুই নিদিওঁ আৰু ইমানতে মই এইখিনি কাঢ়ি দিম তৰকাৰী। এভৰিৱান, আজি নেক্সট ডে'। যোৱাকালি আৰু ঢেঁকী ঘৰতে ভেবেলী লতা তৰকাৰী বনাই আনি মানে একদম এনেকুৱা বৰষুণ আনিলে নহয়, ৰাতি মানে একদম ইফালে কাপোৰ সামৰা সিফালে কাপোৰ সামৰা,
মানে বহুত জোৰকৈ বৰষুণ আহিলে তাৰপাছত আৰু ভিডিঅ' কৰা নহ'লো আৰু এতিয়া ৰাতিপুৱাই ব্ৰেকফাষ্ট কৰিলোঁ কৰি মেলি এতিয়া দুপৰীয়া মানে খিচিৰি অকণ বনাওঁ আজি খিচিৰি খাম সঞ্জু আৰু মই গাঁৱতে সকাম আছে এঘৰত তাৰপিছত নগ'লেই নহয় খেলৰ যেতিয়া বাবাক তালৈকে যাব তাকে সঞ্জুৱে খিচিৰি খাই ভাল পায় বাবাক থাকিলে আমাৰ মানে খিচিৰি খোৱাটো নহয় তাতে বৰষুণৰ বতৰত বৰষুণ আনিয়েই আছে ইজাকৰ পাছত সিজাক এতিয়া খিচিৰি অকণ বনাওঁ বনাই পেলাই খাওঁ মগু মচুৰ দালি জহা চাউল কেইটামান লৈছোঁ এয়া চব্জিৰ ভিতৰত জিকা আলু ভাতকেৰেলা পিঁয়াজ আদা নহৰু কেঁচা জলকীয়া তেজপাত প্ৰেছাৰ কুকাৰটো বহাই দিছোঁ গৰম হৈ গ'ল এতিয়া তেল দি দিম এইখিনি গৰম হ'ল পাঁচফোৰণ কেইটামান দি দিছোঁ এইখিনি অকণমান ৰঙচুৱা হৈছে এতিয়া আদা নহৰু পিঁয়াজ আদা নহৰু গোটেইখিনি ৰঙচুৱা হৈ গ'ল এতিয়া ইয়াত দালিখিনি দি দিওঁ এয়া আমাৰ দুপৰীয়াৰ চাহ ভাত বনাইছোঁ এই জীৱন দাই খাই আছে অঁ জীৱন দা বৰষুণ কেনেকুৱা লাগিছে বৰষুণ আৰু কেইদিনমান থাকিব বৰষুণ আৰু কেইদিন থাকিব বৰষুণ আৰু 5 দিন থাকিব বোলে বৰষুণ হ'লে ৰ'দ হ'লে ৰ'দ ৰ'দ বৰষুণ হ'লে বৰষুণ বৰষুণ একেবাৰে আমনি লগাই দিছে আৰু কঠীয়া মাৰিলে আৰু চব দেই কঠীয়া মাৰি অৱস্থা নাই খৰালিয়ে খাইছে আকৌ য'ত পাৰিব লাগে তাত পাৰিব পৰা নাই বৰষুণ পানী বেছি চব পিনৰ পৰা মৰিছে আৰু মোৰ খিচিৰি পূৰা ৰেডি পূৰা মানে একেবাৰে ডাঠকৈ বনোৱা নাই এইটো জোখতে হ'লে ভাল হয় খাবলৈ সংযোগ দিছোঁ গৰমে গৰমে তাৰ টিউশ্যন মাষ্টৰ আহিছে কাইলৈৰ পৰা পৰীক্ষা সেইকাৰণে থপিয়াই খাইছে গৰম ন গৰম একেবাৰে গৰমে থপিয়াই এভৰিৱান এতিয়া আবেলি মানে সন্ধিয়া লগা নাই আৰু সঞ্জুৰ কাইলৈৰ পৰা পৰীক্ষা এতিয়া তাক সন্ধিয়া কিবা এটা খাবলৈ দিব লাগে তাকে এতিয়া ভাবিছোঁ সন্ধিয়া চেণ্ডউইচকে কেইখনমান বনাই দিওঁ এই চেণ্ডউইচ বনাবলৈ 2টা ডিম এয়া লৈছোঁ এইখিনি চীজ অলপ লৈছোঁ গ্ৰেট কৰি এয়া তেল আৰু ঘি মিলাই লৈছোঁ আৰু এই বিলাহী গাজৰ পিঁয়াজ কেঁচা জলকীয়া আৰু ইয়াত সৰু ব্ৰেড কেইখনমান লৈছোঁ ব্ৰেডটো এইটো মানে একদম পূৰা ফ্ৰেছ ব্ৰেড আৰু চাইজটো সৰু আৰু আমাৰ ইয়াতে এইটো চাইজৰে ব্ৰেড পায় এতিয়া ৰেচিপিটো আৰম্ভ কৰোঁ এতিয়া মই ডিমখিনিতে গাজৰখিনি মিলাই দিম পিঁয়াজ বিলাহী জলকীয়া এইখিনি মিলাই দিছোঁ আৰু ইয়াত মই জোখমতে নিমখটো দি দিম আমাৰ কচুগুটি আহিছে পূৰা এইখিনি পূৰা মিক্স কৰি দিম এইখিনি গোটেইখিনি চব্জিখিনিৰ লগত ডিমখিনি মিক্স কৰা হৈ গ'ল এইখিনি ছাইডত থৈ দিম ব্ৰেড কেইখনমান লৈছোঁ আৰু মাছটো এনেকৈ কাটি ল'ম ব্ৰেডৰ চাইজটো সৰু সেইকাৰণে মানে এৰ খাই গৈছে একো নাই এনেকৈ ব্ৰেড কেইখন গোটেইকেইখন মই এনেকৈ কাটি ল'ম এতিয়া ব্ৰেডখিনি এনেকৈ কাটি ল'লোঁ মই এতিয়া চেণ্ডউইচ কেইখন বনাওঁ তেৱা এখন বহাই দিছোঁ এতিয়া অকণমান ঘি আৰু ৰিফাইন অকণমান সানি দিছোঁ চাৰিওফালে ব্ৰেড এখনকৈ এনেকৈ দি দিম এতিয়া এয়া ডিম আৰু চব্জিৰ মিক্সাৰখিনিৰ মাজত দিছোঁ ভৰাই ফ্লেমটো একদম ল' কৰি লৈ দিছোঁ হাই দিয়া নাই এতিয়া ইয়াৰ ওপৰত এখনকৈ ব্ৰেড আকৌ দি দিম
চেণ্ডউইচকেইখন লুটিয়াই দিম লাহে লাহে। একদম যেনে এইটো কচুগুটি মই মানে কিবা এটা বনাবলৈ আহিলেই সি আহি যায় একদম পূৰা। এইফালে লাগিছে এই সোপা উলিয়াইছে একদম পূৰা কাগজ পাতি যিমান যি হয় আৰু পূৰা বিজি হৈ আছে। এয়া দেখিছেনে মই পাকঘৰলৈ কিবা এটা বনাবলৈ আহিলেই সি আহি একদম পূৰা পাই যায়। আগবেলা নাছিলে, আজি বৰষুণৰ বতৰ মাক পিতেক দুইটা শুলে, আকৌ এতিয়া আহি ওলাইছেহি আৰু ৰাতিলৈকে, কাইলৈ ৰাতিপুৱালৈকে মই সঞ্জুৰ কাৰণে চেণ্ডউইচ বনাই আছোঁ। কি সি নামে, সি একদম কোচত নাথাকে। চেণ্ডউইচখন হৈছেই চাগে। মই এতিয়া চেণ্ডউইচখিনি নমাই দিওঁ। চেণ্ডউইচকেইখন মোৰ 1 মিনিট হৈ গ'ল। এতিয়া লুটিয়াই দিওঁ। বা পূৰা থালখনতে হেৰিখিনি লাগি গ'ল, একদম চিজখিনি পূৰা মেল্ট হৈ গৈছে একদম পূৰা। এয়া ব্ৰেড চেণ্ডউইচ ৰেডি। এতিয়া সঞ্জুক খাবলৈ দিওঁ। একদম পূৰা মানে চিজখিনি অলপ কমাই দিছোঁ, এইখিনি পূৰা মেল্ট হৈ গৈছে একদম পূৰা। গলুকে দিছোঁ চেণ্ডউইচ। অকণমান কিনাৰৰ পৰা দিবা, সি খাব নোৱাৰে যে। তাক চচ নিদিবা, গৰম হাতত দি দিয়া, তাক গৰম হাতত দিয়া। গৰম সি হাতৰ তলতে থৈ দিলে, সি মন গ'লে নিজেই খাব সি। দুইটাই একদম পূৰা খোৱাত লাগিছে। খৰখৰীয়া হৈছেনে? হেল্ল' এভৰিৱান, এতিয়া এইফালে ভাতো বনাই আছোঁ, কেঁচুৱাও ৰাখিছোঁ। এতিয়া এই অৱস্থা নাই আৰু ভিতৰত। আৰু ইফালে বাবাকে টিভি চাই আছে। সঞ্জুৰ কাইলৈ পৰীক্ষা, সি পঢ়ি পেলাই আকৌ ইয়ালৈ আহিছে। আমাৰ এই ঘৰৰ অৱস্থা দেখিছেনে? টেমা টুমলি, চেণ্ডেল, ফণি, এয়া গোটেই মুড়ি, গোটেই অৱস্থা নাই। মা কি মা হা কি মা আহা খেলি। এই বিচনা দেখিছেনে? মুড়ি পেলাই আৰু মানে একেবাৰে অৱস্থা কাহিল কৰি থৈছে। কোচলৈ আহিছে, পেট পেলাই মোৰ কোচত বহিছেহি। কি হ'ল, তপনি আহিছে নেকি? এতিয়া মাম খাব লাগিব ন, মাম খাব লাগিব। আমাৰ গলু মলু কাৰণে মাম খাব লাগিব। মাম খাবা? সঞ্জুৱে পানিছমেণ্ট দি থৈছে, উৎপাত কৰি থাকে কাৰণে ভৰি লৰাই আছে। সেয়া চকীখনত বহাই থৈছে। কি কৈছে সঞ্জু দাদাই? পানিছমেণ্ট দিছে, হা? পানিছমেণ্ট দিছে। দুইটাই পুৰা খেলি আছে। এই চকীখনৰ পৰা নামিবলৈ চাই আছে। পৰিব দেই সঞ্জু। কি তাৰ নৌটংকি। জিকা আলু, জিকাৰ মাছৰ তৰকাৰী। আৰু ইফালে এয়া সৰু আলুগুটি ভাজিছোঁ, ভাত খাবলৈ দিছোঁ। ন মাম খাই আছা? হা? হেল্ল' এভৰিৱান, ভাত পানী খাই উঠিলোঁ। এতিয়া বেবীয়ে বিচনা পাৰি আছে। আমাৰ গলু মলু শুব এতিয়া, ময়ো শুম। আৰু আজিৰ ভিডিঅ'টো ইয়াতে সামৰোঁ। আজিৰ ভিডিঅ'টো ইয়াতে সামৰোঁ। আজিৰ ভিডিঅ'টো যদি ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব। প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আকৌ এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ আহোঁ, ধন্যবাদ। বাই বাই কৰি দিয়া, বাই বাই কৰি দিয়া, বাই বাই।